কবিতা চাগে তেতিয়াও আছিল যেতিয়া সৃষ্টিৰ উন্মেষেই হোৱা নাছিল। অদৃশ্যৰ মাজে মাজে অনুৰণিত হৈ আছিল হয়তো কবিতাৰ ছন্দ, কবিতাৰ সুৰ, কবিতাৰ বৰ্ণ, কবিতাৰ ব্যঞ্জনা। কবিতা অবিহনে জীৱন কল্পনা কৰিব নোৱাৰি। জন্মৰ সময়তো আছিল কবিতা। কবিতা ছন্দিত হৈ আছিল, কবিতা বন্দিত হৈ আছিল। তাৰ আগতো যেতিয়া পৰিকল্পনা কৰা হৈছিল অপৰিকল্পিতভাৱে জীৱনৰ সৃষ্টিৰ বাবে, জীৱনৰ গোটেই সময়ছোৱাত কবিতাৰ এই অনুৰণন শুনিবলৈ পোৱা যায়। ক'ৰবাত প্ৰাৰ্থনাত কেতিয়াবা প্ৰতিবাদত, কেতিয়াবা সমদলত, কেতিয়াবা শোভাযাত্ৰাত, কেতিয়াবা আস্তিকৰ মাজত, কেতিয়াবা নাস্তিকৰ মাজত কবিতাৰ ছন্দ, কবিতাৰ বন্দনা। কবিতা নোহোৱাকৈ মৃত্যু হ'ব নোৱাৰে, কবিতা নোহোৱাকৈ হ'ব নোৱাৰে মৃত্যুৰ পিছৰ বন্দনা। কবিতা অবিহনে হ'ব নোৱাৰে বজ্ৰপাত, কবিতা অবিহনে হ'ব নোৱাৰে লুইতৰ স্ৰোত, কবিতা অবিহনে হ'ব নোৱাৰে খহনীয়া, কবিতা অবিহনে হ'ব নোৱাৰে উচ্ছেদ, আকৌ কবিতা অবিহনে হ'ব নোৱাৰে উচ্ছেদৰ পুনৰ্বাসন। কবিতা অবিহনে হ'ব নোৱাৰে মানুহৰ জীৱনৰ পুনৰ যাত্ৰা। কবিতাই যেনেকে চুনামি লৈ আহে, কবিতাই তেনেকে লৈ আহে মলয়া বা। কবিতা যেন অনন্ত সৃষ্টিৰ আধাৰ, কবিতা প্ৰলয়, কবিতা ধ্বংস। কবিতাই এই যে আমি একগোট হৈছোঁ, এই যে আমি কথা পাতিছোঁ সুৰেৰে, ছন্দেৰে, কবিতা আমি কেতিয়াবা কৰ্কশভাৱে কবিতাৰ মাজতেই সোমাই যাওঁ। সেই গদ্য নহয় যি গদ্যৰ মাজত নাথাকে কবিতাই আমাক কন্দুৱায়, কবিতাই আমাক হহুৱায়, কবিতাই আমাক জ্যেষ্ঠ কনিষ্ঠৰ মাজত মিলা প্ৰীতি আনি দিয়ে, পিতৃ মাতৃ সন্তানৰ মাজত জীৱন আনি দিয়ে। কবিতাই ভোকৰ ভাত, কবিতাই জীৱিকাৰ সন্ধান দিয়ে। যদি থাকে হৃদয়ৰ আবেদন, যাৰ হৃদয়ত কবিতা নাই তেওঁ কেনেকৈ মৰুদ্যান বিচাৰি পাব মৰুৰ মাজত? তেওঁ কেনেকৈ সাগৰৰ মাজত জীৱনৰ সন্ধান বিচাৰি পাব, বন্দৰ বিচাৰি পাব? যাৰ মাজত কবিতা আছে তেওঁৰ মাজত জীৱন আছে। যাৰ মাজত কবিতা আছে তেওঁৰ মাজত আছে আশা, প্ৰত্যাশা, ভালপোৱা। সাম্প্ৰদায়িকতাৰ মাজত যাৰ মাজত আছে কবিতাৰ ছন্দ, তেওঁ বিচাৰি পাব জীৱনৰ বন্দৰ। যাৰ মাজত কবিতা আছে তেওঁ কেতিয়া অমানুষ হ'ব নোৱাৰে, তেওঁ কেতিয়াও হ'ব নোৱাৰে প্ৰতিহিংসক, হ'ব নোৱাৰে তেওঁ পৰচৰ্যাত মাজত লিপ্ত হৈ থাকিব নোৱাৰে। যাৰ মাজত কবিতা আছে তেওঁৰ মাজত বসন্ত আছে। যাৰ মাজত কবিতা আছে তাৰ মাজত প্ৰলয়ৰ মাজতো সৃষ্টিশীলতা তেওঁৰ মাজত আছে। যাৰ মাজত কবিতা আছে তেওঁ বেমিসাল, তেওঁ অতুলনীয়। আহক এটি কবিতাৰ শীৰ্ষক বেমিসাল। আৰু এই কবিতাৰ পিছত আছে আৰু এটি কবিতাৰ গান। সেই কবিতাৰ বেমিসাল যেনেকে কেৰামত আলী শ্বেখৰ এটি অনুধাৱন, এটি অলপ চকুপানী, অলপ ক্ৰন্দন, অলপ প্ৰত্যাশা, তেনেকে তাৰ প্ৰত্যুত্তৰত কবি নীলাভ সৌৰভৰ অনুৰণন বেমিসালৰ ওপৰত। আহক সোমাই যাওঁ কবিতাৰ শীৰ্ষক বেমিসাল। বেমিসালে আমাক কলৈ নিয়ে আহক অলপ উপলব্ধি কৰোঁ। তুমি লাখো करो कोशिशें, तुम लाखों करो कोशिशें, मगर तुम्हारा बहकावा होता है सब नाकाम। तुम लाखों करो कोशिशें, मगर तुम्हारा बहकावा होता है सब नाकाम। भाई सारा बेमिसाल रियायत और मोहब्बत की ज़मीन है असम और हिंदुस्तान। रियायत और मोहब्बत की ज़मीन है असम और हिंदुस्तान। জনমৰে মৰণৰে আমি অসমৰে অসমীয়া, জনমৰে মৰণৰে আমি অসমৰে অসমীয়া, সম্প্ৰীতিৰে আমাৰ জীৱন ৰচো। জনমৰে মৰণৰে আমি অসমৰে অসমীয়া, সম্প্ৰীতিৰে আমাৰ জীৱন ৰচো। বানে বুঢ়ালেও খহনীয়াই খহালেও
আমাৰে বালিঘৰ পুন পুন নৰূপত সাজো বানে বুঢ়ালেও খহনীয়াই খহালেও আমাৰে বালিঘৰ পুন পুন নৰূপে সাজো নানা ধৰণে নানা বৰণে মাতে কথাই মানুহে মানুহৰ সতে নানা ধৰণে নানা বৰণে মাতে কথাই মানুহে মানুহৰ সতে ভিন্নতা পৰিহাৰি ঐক্যৰে এনাজৰি প্ৰগতিৰ বাটে ৰিঙিয়াই মাতে আমাৰে ভাৰতৰে সংহতি উন্নতি আমি লগে ভাগে আমাৰে দেশ গঢ়ো আমাৰে ভাৰতৰে সংহতি উন্নতি আমি লগে ভাগে আমাৰে দেশ গঢ়ো বিশ্বৰে দৰবাৰতে ভাতৃত্বৰে প্ৰেমেৰে আমাৰ জীৱনৰে পৰিচয় উজ্বলাই তোলো জনমৰে মৰণৰে আমি অসমৰে অসমীয়া সম্প্ৰীতিৰে আমাৰ জীৱন ৰচো জনমৰে মৰণৰে আমি অসমৰে অসমীয়া সম্প্ৰীতিৰে আমাৰ জীৱন ৰচো চিৰপৰি সবার মাকে সম্মান আমার মাকে চিরপরি সবার মাকে সম্মান আমার মাকে চিরপরি ও আমার অসম ভূমি তোমায় আমি হৃদয়ে ধারণ করি ও আমার অসম ভূমি তোমায় আমি হৃদয়ে ধারণ করি হিন্দুস্তানী হয়েও আমি অসমীয়া পৰিচয় হিন্দুস্তানী হয়েও আমি অসমীয়া পৰিচয় মনে প্রাণে দেশটি আমার উজ্জীবিত হয়ে রয় মনে প্রাণে দেশটি আমার উজ্জীবিত হয়ে রয় লুট অ্যান্ড বরাক I love my land of my beloved Hindustan I love my land I love my land I love my land of my beloved Hindustan of the bells of Lud and Barak of the bells of Lud and Barak all my sweat, blood and tears are for my motherland, India. Oh my people, all around, I love you much, Oh my land, I love you much, Oh my India, I love you much. এটা কবিতাৰ গান এই বেমিসাল শীৰ্ষক এই লিখনিৰ এই কবিতাৰ উত্তৰত কবি নীলাভ সৌৰভৰ অনুৰণন তেওঁনো কি ভাবিছিল ওপৰৰ কথাখিনিৰ ওপৰৰ কবিতাৰ ওপৰত এটা কবিতাই বাৰে বাৰে গাই আছিল গানৰ দৰে এটা শাৰী এটা কবিতাই বাৰে বাৰে গাই আছিল গানৰ দৰে এটা শাৰী কবিতাটোৰ বুকুত অমানিশাৰ গাঁও জ্বলি হোৱা এখন কবৰস্থান মই দেখিছিলোঁ মাইক্ৰফোনটো হাতত লৈ গল হেকাৰি মাৰি আজান গোৱা নাছিল গানটো আগতেও মই বহুবাৰ শুনিছোঁ জীৱনত যিমানবাৰ আজান শুনিছোঁ গানটো মই আগতেও বহুবাৰ শুনিছোঁ জীৱনত যিমানবাৰ আজান শুনিছোঁ তাতোকৈ কোনো গুণে কম শুনা নাই নিজেও বৰ ভাল পাওঁ এই গান সকলো মাটিৰ মানুহে ভাল পোৱা শাৰীটোত জোনবাৰ বেজী সখীৰ খোপাত ফুলা ফুল পদূলিৰ বকুল একো নাছিল সখীৰ খোপাত ফুলা ফুল পদূলিৰ বকুল একো নাছিল এই কবিতাটোৱে লোকগান গায় নাও বাই ধৰে সপোন মাটিক সোণ কৰে সোণ মাটিতে শুই থাকে কিন্তু এনেকুৱা একো গোৱা নাই কবিতাটোৱে চিঞৰা নাই কন্দা নাই বেজাৰ কৰা নাই তথাপি কবিতাটোৱে গান শুনি তধা লাগি চাই আছিলোঁ কিয় ইমানকৈ গাবলগীয়া হৈছে একোটা শাৰী বাৰে মই জানো কবিতাটোৱে ভাল পায় শাৰীটোৰ অৰ্থ কৰে কলিজাৰ পৰা কোনো দ্বিমত নাই
যে শাৰীটো ভাল, কোনো দ্বিমত নাই যে শাৰীটো ভাল, আৰু হাজাৰ বাৰ গাই থাকিব পাৰি, আৰু হাজাৰ বাৰ গাই থাকিব পাৰি, শুনি থাকিব পাৰি, হাজাৰ বাৰ গাই থাকিব পাৰি, শুনি থাকিব পাৰি। কিন্তু কিন্তু কিয়ই বা গাবলগীয়া হৈছে? কিন্তু কিয়ই বা গাবলগীয়া হৈছে ইমান গভীৰ কবিতাৰ সভাত? কিন্তু কিয়ই বা গাবলগীয়া হৈছে ইমান গভীৰ কবিতাৰ সভাত? এটা চিৰন্তন শাৰী ইমানবাৰ, এটা চিৰন্তন শাৰী ইমানবাৰ অনুবাদ কৰি কৰি, অনুবাদ কৰি কৰি প্ৰতিবাৰে শাৰীটো মাতি, প্ৰতিবাৰে শাৰীটো মাতি জেতুকাৰ দাড়িৰে সৈতে হাঁহি এটা মাৰি সকলোকে শুনাই আছে কবিতাটোৱে। জেতুকাৰ দাড়িৰে সৈতে হাঁহি এটা মাৰি সকলোকে শুনাই আছে কবিতাটোৱে। কিবা তাৰণা ইমতিহানে যেন কবিতাটোক, কিবা তাৰণা ইমতিহানে যেন কবিতাটোক অজগৰৰ দৰে মেৰিয়াই ধৰিছে। কিবা তাৰণা ইমতিহানে যেন কবিতাটোক অজগৰৰ দৰে মেৰিয়াই ধৰিছে। অথচ নিৰ্মল নদীৰ দৰে সমাহিত ঢৌৰে বৈ থাকিব খোজে কবিতাটোৰ নাম কেৰামত আলী শ্বেখ। কবিতাটোৰ নাম কেৰামত আলী শ্বেখ। আৰু শাৰীটো, কবিতাটোৰ নাম কেৰামত আলী শ্বেখ, আৰু শাৰীটো মই তোমাক ভাল পাওঁ, মই তোমাক ভাল পাওঁ মোৰ দেশ, মই তোমাক ভাল পাওঁ মোৰ দেশ, মোৰ হিন্দুস্তান, মোৰ ভাৰতবৰ্ষ, মোৰ দেশৰ মানুহ, মই তোমাক ভাল পাওঁ, মোৰ হিন্দুস্তান, মোৰ ভাৰতবৰ্ষ, মোৰ দেশৰ মানুহ, মই তোমাক ভাল পাওঁ, মই ভাল পাওঁ মোৰ দেশ, মোৰ দেশৰ মানুহ, মই তোমালোকক ভাল পাওঁ। হিন্দুস্তান, মোৰ দেশ, মোৰ ভাৰতবৰ্ষ, মোৰ দেশৰ মানুহ, তোমাক মই বৰ ভাল পাওঁ। আহক আগুৱাওঁ, আহক পোহৰ বিলাওঁ। ধন্যবাদ।